প্ৰণৱ কুমাৰ বৰ্মনৰ কবিতা সন্দিকৈ কলেজৰ তুমি সাগৰিকা বৰদলৈ পাঠ ধৃতিময় কলিতা। তুমি সাগৰিকা বৰদলৈ কুশলে আছাতো? তোমাৰ বাবে মোৰ দুহাতত গজি উঠে শব্দৰ হুমুনিয়া। পাণ বজাৰলৈ নাযাবা সন্ধিয়া, সান্ধ্য আইনেৰে মাতাল দীঘলী পুখুৰী পাৰ। অশ্লীল হৈ পৰিব পাৰে তৰাবোৰ, কিমান অশান্ত বতাহ নিশান্তৰ কামনা। সাগৰিকা, তুমিতো জানাই মই প্ৰেমিক চৰাই। তোমাৰ অভিমানৰ পুখুৰী সিঁচি লৈ আহিম দৰিকণা, মোৰ একুৰিয়ামত নাচিবহি। মই দৰিকণা ধৰিবলৈ বৰশী নাবাও, তোমাৰ দুখৰ পোচাক ধুবলৈ মই থবা হ'ম। তুমি কি ভাল পোৱা গৰমত? চিত্ৰা, মেৰিণ্ডা, থামছ আপ, পেপচি। আমেৰিকা আমাৰ বাবে ঘৃণনীয় শব্দ। খলা পানীত কলেৰা খাই যৌৱন প্ৰাপ্ত মোৰ অযুত শৈশৱ। তুমি কি ভাল পোৱা? মেডনা নে মাইকেল জেকচন? মোক বধিৰ কৰি পেলোৱা সাগৰিকা, এই চিঞৰ বুভুক্ষ মানুহৰ মই শুনিব নোৱাৰো। ৮০ৰ দশকৰ মাজেৰে খোজকাঢ়ি অহা প্ৰতিজন মানুহক ক্ষুধা বেত্ৰাঘাতৰ সংজ্ঞা। আইসকলক ক্ষুধা তেওঁলোকক কিমান বাৰ উলংগ কৰা হৈছিল আন্ধাৰত। চলাৰ জেপত যেতিয়া লৈ ফুৰো হৃদয় ৰঙৰ এটি খাম, বন্ধুসকলে জোকাই কিয় লৈ ফুৰা ৰেচনৰ কাৰ্ড। তেওঁলোকেতো নাজানে তাত লিখা থাকে বসন্তৰ প্ৰেমৰ ঠিকনা। তুমি চিচিফাছৰ সাধু শুনিছানে? স্পাটাকাজৰ কিদৰে মাংস খাওঁ বুলি ছাগলীৰ মূৰটোলৈ উভতে শিক্ষক বাইৰণ। টিভিত মৰে খেতিয়ক কিটছ, উতনোৱা চেলি নিৰ্দিষ্ট হয়। মহানগৰীৰ মৌন বুদ্ধ, মৃত ঈশ্বৰ, ক্ৰুচবিদ্ধ যীশু। তুমি হিকমতক কেতিয়াবা হাত দুখন খুজিছিলানে? লোৰকাক, নেৰুদাক? খাবা, খোৱা মোৰ হৃদয় ৰাছিয়াৰ ভোটকা। খাই জানোচা হাঁহে খিলখিলাই, তোমাৰ হৃদয়ৰ এপাহ খৰিকা যায়। মই ধূমপান কৰোঁ, ই মোৰ নিচা। তুমি এটা গানৰ চিগাৰেট। লগ পালে মোৰ দেউতাক সুধিবা, তেওঁৰ নিচা অৰণ্যৰ সেউজীয়া পথাৰৰ আহাৰৰ দুখ। শোষণৰ ভৰত তেওঁ এজন কোজা মানুহ। সাগৰিকা, দুখৰ অৰণ্য নাথাকিলে ক'ত আহি জিৰাবহি সুখৰ চৰাই। এদিন তুমিও গুচি যাবা মোৰ বুকুৰ ৰক্ত জবা ছিঙি। জালুকবাৰী নাইবা গৃহিণী, দুখৰ হাঁহিটো যদি উৰি থাকে তোমাৰ হাঁহিৰ নিচান। অ' মোৰ নতুন দিনৰ আংচাং চুকি, দি যাবা মাথো মোৰ কলমত তেজৰ চিয়াহী। বাৰুদৰ আখৰ লিখিম, তুমি সাগৰিকা বৰদলৈ কুশলে আছাতো?